সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বৰ্তমানে অকল যেতিয়া নেকি কোনো এজন যুৱকে সেনাবাহিনীত জইন কৰে তেতিয়া সেই ঘৰৰ মাক দেউতাকে ভাবে যে মোৰ যুৱকজন ঘূৰি আহিবনে নাহে, বা যেতিয়া নেকি কোনো এজন যুৱক সেনাবাহিনীত যোগ হৈ যুদ্ধ কৰিবলৈ যায় তেতিয়া সেই ঘৰৰ মানুহে চিন্তাত পৰে যে মোৰ যুৱকজন ভালে আছে কি নাই। গতিকে বন্ধু বান্ধৱীসকল, যিমানবোৰ নেকি সেনাবাহিনী আছে আমাৰ ভাৰতবৰ্ষৰ, সেয়া ইণ্ডিয়ান আৰ্মীয়ে হওক বা সেয়া পুলিচ প্ৰশাসনেই হওক, যিমানবোৰ নেকি আমাৰ সেনাবাহিনীৰ জোৱান আছে, তেওঁলোকৰ বাবে আমি ভালদৰে চলা ফুৰা কৰিব পাৰোঁ। তেওঁলোকে যদি বৰ্ডাৰত দিনে নিশাই তেওঁলোকে পহৰা নিদিলে হয় তেনেহ'লে আমি আজি ভালদৰে থাকিব নোৱাৰিলোহেঁতেন হয়। গতিকে বন্ধু বান্ধৱীসকল, মই আজি এই সেনাবাহিনীৰ এটা সুন্দৰ কৰ্মৰ বিষয়ে ক'ম, যিটো কৰ্মৰ বিষয়ে আপোনালোকে শুনিলে আপোনালোকৰ ঘৰৰ যদি কোনোবা এজন যুৱক সেনাবাহিনীত আছে তেনেহ'লে আপোনালোকৰ অকণমান হ'লেও চিন্তা কমিব। গতিকে বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জিগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, দিনক দিনে নেকি যিমানবোৰ অস্ত্ৰ শস্ত্ৰৰ আৱিষ্কাৰ হৈছে সেই অস্ত্ৰ শস্ত্ৰ আৱিষ্কাৰৰ ফলত আমাৰ যথেষ্ট পৰিমাণৰ ভাল হৈছে, অৰ্থাৎ যিমানবোৰ নেকি সেনাবাহিনী আছে তেওঁলোকৰ ভাল হৈছে, কিন্তু ইয়াৰ ফলত যথেষ্ট পৰিমাণৰ অসুবিধাৰ হৈছে যিমানবোৰ নেকি সেনাবাহিনী আছে। গতিকে বন্ধু বান্ধৱীসকল, এই সেনাবাহিনীসমূহক ৰক্ষণাবেক্ষণ দিবৰ বাবে আমাৰ এজন ইণ্ডিয়ান আৰ্মীৰ মেজৰ অনুপম মিশ্ৰাই এটা হেলমেট তৈয়াৰ কৰিছে, যিটো হেলমেট নেকি 10 মিটাৰ ওচৰৰ পৰা যদিও AK-47 গুলিৰে গুলিয়াই তেনেহ'লে তেওঁক কোনো ধৰণৰ ক্ষতি সাধন কৰিব নোৱাৰে, অৰ্থাৎ 10 মিটাৰৰ ওচৰৰ পৰা যদি কোনোবা আতংকবাদী হওক বা বিপৰীত পাৰ্টিয়ে যদি যুদ্ধ কৰি থকাৰ সময়ত 10 মিটাৰ ওচৰৰ পৰা যদিও মাথাত গুলিয়ায় তেনেহ'লে AK-47ৰ গুলি তেওঁলোকে সহ্য কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এইটো এটা সুন্দৰ মানে পদক্ষেপ, এটা সুন্দৰ আৱিষ্কাৰ, যিটোক নেকি আমি চেলুট কৰিব লাগে, যাৰ ফলত নেকি এতিয়া সেনাবাহিনীৰ জোৱানসকল যথেষ্ট পৰিমাণৰ ছেফটি হ'ব। গতিকে বন্ধু বান্ধৱীসকল, এই আৱিষ্কাৰক আপোনালোকে কি ক'ব মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ জনাবলৈ কথা ইমানে আছিলে। যদি ভিডিঅ' ভাল লাগে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যিসকলে মোৰ পৰা লোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।